কবিতাৰ নাম উজান বজাৰৰ ঘাটত নেৰুদাৰ সতে। এতিয়াও মাজে মাজে ব্ৰহ্মপুত্ৰৰ পাৰলৈ যাওঁ, উজান বজাৰৰ ঘাটত বহোঁ আৰু সূৰ্যাস্ত চাওঁ। তন্ময় হওঁ নাও জাহাজবোৰৰ অগাদেৱাত, আৰু এই সকলোবোৰে মোক লৈ যায় তোমাৰ কাষলৈ। এনেদৰে এদিন হুগলীৰ পাৰতো বহিছিলোঁ তোমাৰ সতে, ৰঙা চাহ আৰু বাদাম ভজালৈ পুৰণি কবিতাৰ কথাবোৰ নৈত হাঁহি হাঁহি উটুৱাই দিছিলোঁ কাগজৰ নাৱৰ দৰে। কবিগুৰু ছাঁ বাবুঘাটৰ পৰা কোটঘাটলৈ সংগ দিছিল আমাক। এতিয়া ইয়াত ৩৫ চেণ্টিগ্ৰেড, ৰাতিলৈ হয়তো ৩০লৈ নামিব পাৰে। চিলিত নিশ্চয় বৰফ পৰিছে, তাতকৈ চেঁচা তোমাৰ আঙুলিবোৰৰ স্পৰ্শ মোৰ স্মৃতিত এতিয়াও কুহুমীয়া হৈ আছে। এইবাৰ ইয়াত শীত নপৰাই ভাল। মোৰ শৰীৰত লুকাই থকা এন্ধাৰখিনিত মানুহে আঙুলি টোৱাব নোৱাৰাকৈ য'ত তুমি ঘৰ সাজিছা। প্ৰেম আৰু কবিতাৰ শত্ৰুৰ বাট সদায় পোন। আমাৰনো ভুল ক'ত? ভালপোৱাই আমাৰ একমাত্ৰ পথ। তুমি আঁতৰি নাযাবা নেৰুদা, মোৰ কলিজা প্ৰেমৰ বিষসাগৰত ডুবাই। তুমি কবিতা নিলিখিবা, তাতকৈ ক'বা তোমাক আৰু আমনি লাগিছে। আৰু কৃষ্ণপক্ষৰ জোনৰ দৰে এধাপ এধাপকৈ পাহৰি যাবা মোক। ময়ো ঘূৰাই দিম তোমাৰ বিশ্বাস আৰু স্পৰ্শ, আৰু এধাপ এধাপকৈ মোৰ স্মৃতিত তুমি নিগাজী হ'বা, আৰু এধাপ এধাপকৈ তুমি পাহৰি যাবা মোক। এধাপ এধাপকৈ আঁতৰি থাকিম মই, আৰু এধাপ এধাপকৈ পাহৰি যাম, আৰু ভাল পাম মই তোমাক। ধন্যবাদ। কবিতাৰ নাম তায়েই সাগৰ। হয়, মই তাইক দেখিছিলোঁ সাগৰৰ পাৰৰ এটা সন্ধ্যাত। গুলপীয়া জোনবাইৰ দৰে তাইৰ উজ্জ্বল মুখ, চুলিত তৰাৰ হাতীপতি। তাইৰ সতে সূৰ্যাস্ত চোৱাৰ হেঁপাহ আছিল মোৰ। তাই লৈ আহিল নিশাটো লগত, নীলা চকুত হেজাৰখন সাগৰৰ সম্পদ। যি ৰহস্য মই উদঘাটন কৰিবলৈ তাইৰ কাষ চাপিছিলোঁ, ঢৌৰ দৰে শেষ নোহোৱা সেই ৰহস্য সম্ভাৰ মোৰ যে বিবেচনাৰ বাহিৰত। জনা নাছিলোঁ, সেয়ে মই তাইক পাব নোৱাৰিলোঁ চিৰদিনৰ লগৰী কৰি। কিজানি মই তাইক বেছি আশা কৰিছিলোঁ। তাইৰ চকুৰ অজস্ৰ ৰহস্যৰে মই ভিতৰ সোমাব খুজিছিলোঁ, আৰু তাতেই সকলো শেষ। কিন্তু এদিন হ'লেও মই তাইৰ কাষলৈ যাম, সেই ৰহস্য ভেদ নকৰাকৈয়ে তাইৰ চকুজুৰিৰ প্ৰেমত পৰিম। সকলো সুখবোধেৰে মই মোৰ হৃদয়ৰ ফলগুবোৱাম, আৰু সেই প্লাৱনত যদি দুয়োৰে হৃদয় চিৰাচিৰ হয়, তেতিয়া নিশ্চয় হ'ম ইজন সিজনৰ, য'ত কাৰো বাবে এধানিও সুৰুঙা নাথাকিব জিৰাবলৈ। জানো তাই মোৰ বাবেই, অকল মোৰ বাবেই সঠিক ঠাইত ৰৈ আছে এতিয়াও। নমস্কাৰ, মোৰ কবিতাৰ নাম আপদ বসন্ত। এইবাৰো ৰৈ আছো, বসন্ত আহিব, স্নিগ্ধতাৰে উপচাব বুলি সময়। যোৱা বেলিও এনেদৰে আছিলো ৰৈ, সেই সীমনা পাৰ হৈ জাক জাক চৰাই উৰি আহিছিল জিয়া জিয়া সপোন লৈ। ডেউকাৰ তলত আনিছিল একুৰাকৈ জুই, এতিয়া তাৰেই অঙঠা জ্বলিছে, কুমলীয়া পাতবোৰ হালধীয়া হৈছে, আৰু আহি আহি জুইকুৰা ৰঙা হৈ পৰিছে আমাৰ কলিজাত। বুকুত হাত থৈ চোৱা কাৰ কিমান কলিজা ডাঠ। কোনে মাতি আনিছিল ধান খোৱা তুনিৰ জাক?
ৰামধেনুকো আঙুলিয়াই সোধা, তেজৰ ৰঙত কিয় হেৰুৱালে আচল ৰং? টোপনিত আমিও লালকাল দিলোঁ, টোপনিত আমিও লালকাল দিলোঁ। জপনা খুলি বেৰ ভাঙি কোনে দিলে গোপনে মেজিত জুই? কাৰ চোতালত কোনে বহি পোৱালে মাঘী জুই? জাক জাক জাগৈ গছে পাতে লাগৈ, নিদ্ৰাতে আমাৰ উৎসৱবোৰ পাৰ হ'ল, নিদ্ৰাতে আমাৰ উৎসৱবোৰ পাৰ হ'ল। দুৱৰী চন্তৰীবোৰৰ টেটুফলা চিঞৰতহে সাৰ পালোঁ। হে নৃত্যৰতা পৃথিৱী, বাগৰুম্বা নাচ, ঝুমুৰ নাচ, ভোৰতাল নাচ, অসম দেশৰ মানুহ নাচ নাচ নাচ। নতুন পানীৰ উলাহত মাছবোৰেও নাচ। এদিন সঁচাকৈ সেইদিন আহিব, গুৰুংকৈ এটা শব্দ উঠিব, ব্ৰহ্মভাত মেলিব দেশৰ তালুত। সুদা ভাতকে দুটামান দে ঐ, ৰুটি এটুকুৰাকে দে। কোনে কাক চিঞৰিব, কোনে কাৰ মাত শুনিব? চৰাইবোৰে পকা অঙঠাবোৰকে সুমুৱাই দিব নাকে মুখে। দুৱৰী চন্তৰীবোৰে সোণৰ চাউল সিজাব, ৰূপৰ আঙুৰ বিলাব। ৰাইজ মোৰ কুশলে থাক, হৰি হৰি ৰাম ৰাম, তোমাৰ বাৰীত পকা আম, সোণৰ অসম গঢ়ি যাম। আৰু আমি মুখত টোপ লৈ ৰৈ আছোঁ, আগৰ দৰে আহিব বুলি বহাগ, এখন ঋতুহীন দেশত, এখন বোবাৰ দেশত। ধন্যবাদ।